নমস্কাৰ সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। দৰ্শকসকল, আজি সন্ধিয়া আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, সম্পূৰ্ণকৈ চাই থাকিব, ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ। দৰ্শকসকল, এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, প্লিজ এটা লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ ভেনসকলৰ মাজত, আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তলত থকা যোনটো ছাবস্ক্ৰাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অপশ্যনটো ক্লিক কৰিব, একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজিৰ প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, বিজেপি যদি ক্ষমতাত থাকে গেছৰ দাম 2000 টকা আৰু পেট্ৰলৰ দাম 250 টকা হ'ব, ৰাণা গোস্বামীৰ মন্তব্য। হিমন্ত বিশ্ব শৰ্মাক মুকলি বিতৰ্কলৈ আহ্বান কংগ্ৰেছ নেতা ৰাণা গোস্বামীৰ। যোৰহাট সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰাণা গোস্বামী অভিযোগ কৰে যে যদি বিজেপিত পুনৰ ক্ষমতালৈ আহে তেতিয়াহ'লে ৰন্ধন গেছৰ দাম 2000 টকা আৰু পেট্ৰলৰ দাম 250 টকালৈ বৃদ্ধি পাব। শাসকীয় বিজেপি দলক আক্ৰমণৰ লক্ষ্য কৰি গোস্বামীয়ে কয় যে বিজেপি দল দুখীয়াৰ বাবে নহয়, ই ধনীৰ বাবে কাম কৰা দল ৰাণা গোস্বামী বুলি মন্তব্য কৰিছে। বিজেপিৰ বিৰুদ্ধে পুনৰ সোবোজাৰি গোস্বামীয়ে কয় যে গেৰুৱা বাহিনী আগন্তুক নিৰ্বাচিত পৰাজিত হোৱাটো নিশ্চিত আৰু সেয়েহে তেওঁলোকৰ কেন্দ্ৰীয় নেতাসকলে নিৰ্বাচনীমুখী ৰাজ্যখনলৈ এইদৰে দৌৰি আহিবলগীয়া হৈছে বুলি মন্তব্য কৰিছে কংগ্ৰেছৰ ৰাণা গোস্বামী। বিজেপি আৰু বেছি দিনলৈ অসমৰ মানুহক মূৰ্খ সজাব নোৱাৰে, ৰাইজে উপলব্ধি কৰিছে যে বিজেপিয়ে তেওঁলোকৰ বাবে কাম কৰা নাই গোস্বামীয়ে বুলি মন্তব্য কৰিছে। ৰাইজে আগতে কেতিয়াও নোহোৱাৰ দৰে সামগ্ৰীৰ দাম বৃদ্ধি পোৱা দেখিছে। ধনীৰ দল বিজেপিয়ে সাধাৰণ মানুহৰ পকেট খালী কৰি পেলাইছে, ৰাণা গোস্বামীয়ে এই বুলি মন্তব্য কৰিছে। ৰাণা গোস্বামীয়ে লগতে অসমৰ মন্ত্ৰী তথা বিজেপি নেতাক ৰাজ্যখনৰ জনসাধাৰণক প্ৰভাৱিত কৰা এলানি বিষয়ক লৈ এক মুকলি বিতৰ্কলৈ আহ্বান জনাইছে। ৰাণা গোস্বামীয়ে হিমন্ত বিশ্ব শৰ্মাক নাগৰিকত্ব সংশোধনী আইন, মূল্যবৃদ্ধি, চাহ বাগিচাৰ শ্ৰমিকৰ মজুৰি, নিবনুৱা সমস্যা আদি বিষয়ত এক মুকলি বিতৰ্কত বহিবলৈ প্ৰত্যাহ্বান জনাই মই তেওঁক 2016ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে দিয়া প্ৰতিশ্ৰুতিসমূহক লৈ এক মুকলি বিতৰ্কত বহিবলৈ প্ৰত্যাহ্বান জনাইছোঁ। বিজেপিয়ে বছৰি 25 লাখ যুৱকক সংস্থাপন দিয়াৰ প্ৰতিশ্ৰুতি দিছিল, চাহ শ্ৰমিকৰ মজুৰি 350 টকা, মূল্যবৃদ্ধি হ্ৰাস কৰা আৰু অবৈধ বিদেশী খেদাৰ প্ৰতিশ্ৰুতি দিছিল। ইয়াৰ কিমান প্ৰতিশ্ৰুতি পূৰণ কৰা হৈছে গোস্বামীয়ে প্ৰশ্ন কৰে। মই হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাহ্বান জনাইছোঁ, তেওঁ ভাষণ দিবলগীয়া সকলো সভাতে কওক যে বিজেপিয়ে নাগৰিকত্ব সংশোধনী আইন গৃহীত কৰিছে, এয়া বিজেপিয়ে লক্ষাধিক অবৈধ বিদেশীক অসমত সংস্থাপন দিব বিচাৰিছে, গোস্বামীয়ে লগতে এইবুলি মন্তব্য কৰিছে। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 2 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ, এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছোঁ। সন্মুখ সমৰত কংগ্ৰেছ আৰু বিজেপি ডিমৌত হাতে হাতে লাঠি ৰদ দা লৈ কংগ্ৰেছ আৰু বিজেপি কৰ্মীৰ মাজত যুযুধান স্থিতি। ৰাজ্যত নিৰ্বাচনৰ গৰম বতৰ, ডিমৌৰ থাওৰা সমষ্টিত কংগ্ৰেছ আৰু বিজেপিৰ কৰ্মীৰ মাজত তীব্ৰ সংঘাত। সোমবাৰে নিশা হাতে হাতে লাঠি ৰদ্দা আদি লৈ যুদ্ধদেহী পৰিস্থিতি কংগ্ৰেছ আৰু বিজেপি কৰ্মীৰ মাজত। ডিমৌ সমীপৰ দেউডুবি গাঁৱত সাধাৰণ ভোটাৰৰ মাজত দুই পক্ষই অনুষ্ঠিত কৰা নিৰ্বাচনী সভাক লৈ এই সংঘাতৰ সৃষ্টি হয় বুলি জানিব পৰা গৈছে। ইপিনে কংগ্ৰেছৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁই আৰু একাংশ কংগ্ৰেছ কৰ্মীয়ে ভোটাৰৰ মাজত টকা বিলাবলৈ যোৱা বুলি বিজেপিৰ কৰ্মীসকলে অভিযোগ তুলি গাঁওখনত চিঞৰ বাখৰ কৰি এক হুলস্থূলীয়া পৰিৱেশ সৃষ্টি কৰি কংগ্ৰেছ গো বেগ ধনে দিয়ে। ইয়াৰ বিপৰীতে কংগ্ৰেছ কৰ্মীসকলেও বিজেপি গো বেগ ধনে দি পৰিস্থিতি উত্তপ্ত কৰি তোলাৰ অভিযোগ উত্থাপন কৰে স্থানীয় ৰাইজে। আনহাতে গঞা ৰাইজে নিশা গাঁওখনত প্ৰৱেশ কৰা দুয়োটা দলৰে প্ৰায় অৰ্ধশতাধিক গাড়ী গাঁওখনৰ পৰা বাহিৰ কৰি দিয়াৰ লগতে এনে পৰিৱেশে গাঁওখনত শান্তি বিঘ্নিত কৰিছে বুলি মন্তব্য কৰে। অৱশেষত আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ এটা বৃহৎ দল ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, ভোটগ্ৰহণৰ বাবে 3 দিন ৰাজহুৱা বন্ধ ঘোষণা চৰকাৰৰ 27 মাৰ্চ, 1 এপ্ৰিল আৰু 6 এপ্ৰিলত ৰাজহুৱা বন্ধ। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ, ভোটগ্ৰহণৰ বাবে 3 দিন ৰাজহুৱা বন্ধ ঘোষণা চৰকাৰৰ, 27 মাৰ্চ, 1 এপ্ৰিল আৰু 6 এপ্ৰিলত ৰাজহুৱা বন্ধ। নিৰ্বাচন অনুষ্ঠিত হোৱা সমষ্টিসমূহত নিৰ্দিষ্ট দিনত বন্ধ থাকিব। প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব লগা 47টা সমষ্টিত 27 মাৰ্চত ৰাজহুৱা বন্ধ। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব লগা 39টা সমষ্টিত 1 এপ্ৰিলত ৰাজহুৱা বন্ধ। তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব লগা 40 সমষ্টিত 6 এপ্ৰিলত ৰাজহুৱা বন্ধ। উক্ত দিনত চৰকাৰী বেচৰকাৰী কাৰ্যালয়, পঞ্চায়তী ৰাজ প্ৰতিষ্ঠান বন্ধ থাকিব। লগতে শিক্ষানুষ্ঠান, বেংক, চাহ বাগিচা, কল কাৰখানাও বন্ধ থাকিব। 4 নম্বৰ খবৰটি হৈছে দৰ্শকসকল, এটা গুৰুত্বপূৰ্ণ খবৰ, ৰিপুণ বৰা মুখ্যমন্ত্ৰী হ'বই হ'ব কিন্তু অসমত নহয় বাংলাদেশত। ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰৰ বাবে ইমান শক্তি ক'ত পায়, হিমন্ত বিশ্ব শৰ্মাই দিলে টিপছ।
ৰাজ্যত গৰম নিৰ্বাচনী বতাহ, নিৰ্বাচনী প্ৰচাৰ পূৰ্বে খানাপাৰাত হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, বিজেপি অপ্ৰতিৰোধ, আমাৰ সন্মুখত নাই কোনো প্ৰতিদ্বন্দ্বী, দিশপুৰ সমষ্টিৰ বাবে জয়ন্ত দাস যোগ্য প্ৰাৰ্থী আছিল কিন্তু দলীয় টিকট এজনকহে দিবলগীয়া হোৱাত দল জ্যেষ্ঠৰো অভিজ্ঞ হিচাপে অতুল বৰাক দিয়া হ'ল। মোৰ বিশ্বাস জয়ন্ত দাসে নিৰ্দলীয় নেখেলে আৰু দল ত্যাগ নকৰে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত আমি 2016 বৰ্ষতকৈ 4-5 কোণাখনৰ বাবে চেষ্টা চলাইছোঁ। ডুমডুমা, নাজিৰা, শিৱসাগৰ, তিতাবৰ, গোলাঘাট, মৰিয়নীৰ দৰে সমষ্টি আমাৰ দখললৈ অনাৰ চেষ্টা কৰি আছোঁ বুলি মন্তব্য কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শিৱসাগৰ সমষ্টিৰ কংগ্ৰেছৰে দুটা ফৈদ হৈ আছে। এটা ফৈদে অখিল গগৈক সমৰ্থন কৰে, আনটোৱে কংগ্ৰেছৰ পাৰ্টীক সমৰ্থন কৰে। কংগ্ৰেছৰ এই অনন্তক দলৰ মাজত আমি জয়ী হৈ ওলাই যাম বুলি মন্তব্য কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিদৰে ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ কৰিব পাৰে, ইমান শক্তি ক'ত পায় হিমন্ত বিশ্ব শৰ্মাই বুলি সোধা প্ৰশ্নত তেওঁ কয় কমকৈ খাব লাগে, নিয়মিত ভিটামিন ল'ব লাগে বুলি মন্তব্য কৰিছে। কোভিডৰ সময়ত লোৱা ভিটামিন এতিয়াও লৈ আছোঁ, অৱশ্যে চিকিৎসকৰ কোনো পৰামৰ্শ লোৱা নাই। লগতে কংগ্ৰেছক সমালোচনা কৰি কয় যে ৰিপুণ বৰা মুখ্যমন্ত্ৰী হ'বই হ'ব কিন্তু অসমত নহয় বাংলাদেশত হ'ব, যিসকলে মিয়া মিউজিয়াম বিচাৰে সেইসকলৰ মিয়া ভোট মোক নালাগে বুলি মন্তব্য কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইফালে আকৌ 5 নম্বৰ খবৰটি হৈছে ৰিপুণ বৰাই হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰিছে। আমাৰ গাত লাচিতৰ তেজ আছে, হিমন্তইহে মান আনিছে বুলি মন্তব্য কৰিছে ৰিপুণ বৰাই। কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই মন্তব্য কৰিছে লগতে আমি মান খেদিছোঁ ৰিপুণ বৰাৰ মন্তব্য। ৰাজ্যত নিৰ্বাচনী বতাহ, ডিঙিত নকাৰ গামোচা পিন্ধি গহপুৰত নিৰ্বাচনী প্ৰচাৰত নামি পৰিছে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা। হিমন্ত বিশ্ব শৰ্মা এতিয়া অচল পইচা। হিমন্ত বিশ্ব শৰ্মাই আমাক একো প্ৰভাৱ নেপেলাই, তেওঁ লম্ফজম্প কথা শুনি মানুহে এতিয়া গম পালে তেওঁ এটা অচল পইচা এইবুলি মন্তব্য কৰিছে বদন। তেওঁলোকেহে আমি বদন খেলিছোঁহে, আমাৰ গাত লাচিতৰ তেজ আছে বুলি মন্তব্য কৰিছে ৰিপুণ বৰাই। গহপুৰত সোমবাৰে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিছিল বিজেপিৰ হৈ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহিছিল। এই প্ৰচাৰত ৰিপুণ বৰাক বদন বুলি আখ্যা দিছিল হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ প্ৰত্যুত্তৰত আজি ৰিপুণ বৰাই ক'লে কা বলবৎ কৰি আফগানিস্তান, পাকিস্তানৰ, বাংলাদেশৰ পৰা মানুহ আনিব বিচাৰিছে হিমন্ত বিশ্ব শৰ্মাই। 6 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ, টোলগেটৰ কৰ্মচাৰীৰ উদ্ভণ্ডালি, অতিৰিক্ত টোল বিচাৰি যাত্ৰীবাহী বাছৰ মহিলাক টনাজোৰা, চালক হেণ্ডিমেনৰ লগত হতাহতি টোলগেটৰ কৰ্মচাৰী। দবকাৰ টোলগেটত নিশা উত্তপ্ত পৰিস্থিতি, টোলগেটৰ কৰ্মচাৰী আৰু যাত্ৰীবাহী বাছৰ যাত্ৰীৰ মাজত হতাহতি। অভিযোগ অনুসৰি এখন যাত্ৰীবাহী বাছত লগোৱা ফাষ্টটেগ একাউণ্টত টকা নথকাৰ বাবে টোলগেট কৰ্তৃপক্ষই 3 গুণ অতিৰিক্ত কৰ বিচাৰিছিল। পিছত বাছত থকা একাংশ যাত্ৰী নামি আহি অতিৰিক্ত কৰ লোৱাৰ বিৰুদ্ধে টোলগেটৰ কৰ্মচাৰীৰ বিৰুদ্ধে প্ৰতিবাদ কৰে। ইয়াতে টোলগেটৰ কৰ্মচাৰীসকল ক্ষুব্ধ হৈ পৰে আৰু দুয়োপক্ষৰ মাজত টনাজোৰা আৰু হতাহতি লাগে। আনকি তাত নিয়োজিত হৈ নিৰাপত্তাৰক্ষীৰ হাতত থকা লাঠিকাহি লৈ যাত্ৰীসকলক মাৰধৰ কৰিবলৈ উপক্ৰম হোৱাৰো অভিযোগ টোলগেট কৰ্তৃপক্ষৰ বিৰুদ্ধে। লগতে টোলগেট কৰ্তৃপক্ষই মহিলা যাত্ৰীসকলক টনাজোৰা কৰি অপদস্থ কৰাৰ অভিযোগ উত্থাপন কৰে। ইয়াৰ পিছত স্থানীয় একাংশ লোকে ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। উল্লেখ্য যে পূৰ্বেও দবকাৰ টোলগেটত যাত্ৰীসকলক দুৰ্ব্যৱহাৰ কৰাৰো গুৰুতৰ অভিযোগ উত্থাপিত হৈ আহিছে। 7 নম্বৰ খবৰটি হৈছে EPF vs NPS, EPF আৰু NPSৰ পাৰ্থক্যৰ বিষয়ে জানক, অৱসৰ পিছত সমস্যাৰ বাবে সঠিক বিকল্প কি হ'ব। বৰ্তমান সময়ত বহুতো বিনিয়োগ বিকল্প উপলব্ধ যদিও বেছিভাগ বিনিয়োগকাৰীয়ে কোনটো বিকল্পত বিনিয়োগ কৰিব লাগে সেই বিষয়ে সমস্যাৰ সন্মুখীন হোৱা দেখা যায়। নেশ্যনেল পেঞ্চন ছিষ্টেম চমুকৈ NPS আৰু এমপ্লয়িজ প্ৰভিডেণ্ট ফাণ্ড চমুকৈ EPF হৈছে বেছিভাগ কৰ্মচাৰীৰ বাবে আটাইতকৈ প্ৰচলিত বিনিয়োগ বিকল্প। এই দুয়োটা বিকল্পত ৰাজ্যৰ কৰ্মচাৰীসকলে বিনিয়োগ কৰি কৰ ৰেহাইৰ লগতে ভাল ৰিটাৰ্ণ লাভ কৰিব পাৰে। অৱশ্যে দুয়োটাৰ ভিতৰত কোনটো বিকল্প ভাল হয় সেইটো কৰ্মচাৰীজনৰ বিপদাশংকা, কোনো ক্ষমতা, সুৰক্ষা, লক ইন, তৰলতা আৰু পৰিপক্কতা আদি কাৰকৰ ওপৰত নিৰ্ভৰ কৰে। দুয়োটা বিকল্পৰ মাজত আপোনাৰ বাবে সঠিক বিনিয়োগটো বাছনি কৰিবলৈ কিছুমান গুৰুত্বপূৰ্ণ বিষয় বিশ্লেষণ কৰা হৈছে যাৰ ওপৰত ভিত্তি কৰি আপুনি সঠিক সিদ্ধান্ত ল'ব পাৰিব। সমগ্ৰ দেশৰ লগতে আমাৰ ৰাজ্যত প্ৰভিডেণ্ট ফাণ্ড বহু দশক ধৰি চলি আছে। 20তকৈ অধিক কৰ্মচাৰী থকা কোম্পানীবোৰে 15,000 টকাতকৈ কম মাহিলী মৌলিক দৰমহাৰ সৈতে তেওঁলোকৰ কৰ্মচাৰীসকলক এই ফাণ্ডটো প্ৰদান কৰাটো প্ৰয়োজনীয়। অৱশ্যে অধিক মৌলিক দৰমহা কৰ্মীসকলেও ইয়াক যোগদান কৰিব পাৰে। EPFত ন্যূনতম অৱদান হৈছে PF দৰমহাৰ 12%, যি হৈছে মৌলিক দৰমহা DA, ফুড কনচেছনৰ নগদ মূল্য আৰু ৰিটাৰ্ণিং এলাউৱেন্সকে ধৰি ৰখা হয়। ৰাজ্যৰ কৰ্মচাৰীসকলৰ ইচ্ছা অনুসৰি সৰ্বাধিক অৱদান 15,000 টকাৰ পৰা 12%, অৰ্থাৎ প্ৰতিমাহে 1,800 টকালৈকে সীমিত হ'ব পাৰে। অৱশ্যে কৰ্মচাৰীসকলে তেওঁলোকৰ মৌলিক দৰমহাৰ 100%ৰ বাবে EPFত স্বেচ্ছামূলক অৱদান আগবঢ়াব পাৰে।
EPS বিপরীতে NPS বিগত দশকত আরম্ভ করা হয়েছিল আর এই ভারত সরকারে আরম্ভ করা এক পেনশন কাম ইনভেস্টমেন্ট ভারতীয় নাগরিক আর ভারতীয় বিদেশী নাগরিক কার্ডধারককে ইয়াত বিনিয়োগ করব পারে। NPS হয়েছে এক স্বেচ্ছামূলক অবদান আসনি যত টিয়ার একত নিম্নতম 500 টাকা আর টিয়ার দুই একাউন্টত নিম্নতম 1000 টাকা জমা করব পারে। যিকোনো ব্যক্তি ইয়ার নিয়োগকর্তার জড়িয়ে বা স্বতন্ত্রভাবে NPSর সঙ্গে সংযোগ করব পারে। বিনিয়োগকারী সকলে তেওঁলোকৰ বিপদাশঙ্কালৰ সামর্থ্য অনুসৰি ইকুইটি কর্পোরেট ঋণ আর সরকারি বন্ডত বিনিয়োগ করবলে বাছনি করব পারে। NPS টিয়ার একর উপর কর দায়বদ্ধতা কর্তন নিয়মীয়া কর প্রণালীর অধীনত নিয়োগকর্তার টিয়ার একর জড়িয়ে 1.5 লাখ টাকালেকে NPS মুঠ উপার্জনের পর কর্তন করব পারি। ইয়ার অধীনত কর্মচারীজনের মুঠ উপার্জন 50,000 টাকা কর্তন করব পারি। নিয়মীয়া কর প্রণালীর অধীনত নিয়োগকর্তার মৌলিক দরমহার 10% মুঠ উপার্জনের পর কর্তন করব পারি। আনহাতে যেতিয়া সরল কর প্রণালীর কথা আহে প্রাথমিক দরমহার মাত্র 10% কর্তন হয়। NPS গ্রাহকসকলের বয়স 60 বছর হলে কর্পোরেটৰ পৰা 60% ধন উলিওয়ার অনুমতি দিয়া হয়। বাকি 40% ব্যক্তিজনক এনুইটি হিসাবে পরিশোধ করা হয়। ইয়ার উপরও কর্মচারী এজনে আসনের অংশ লওয়ার 10 বছর পিছত পুঁজিটি 25% প্রত্যাহার করবলে অনুমোদন লাভ করে। EPFর উপর কর দায়বদ্ধতা কর্তন EPFে নিয়মীয় কর প্রণালীর অধীনত রাজ্যের কর্মচারী এজনে তেওঁর মুঠ উপার্জনের পর 1.5 লাখ টাকালেকে এক প্রকার অবদান কর্তন করব পারে। ইয়ার উপরে মৌলিক দরমহার 12% এক প্রকার অবদানের অনুমতি দিয়া হয়। সরলিখিত কর প্রণালীর অধীনত EPFত কোনো কর্তন উপলব্ধ নহয়। আনহাতে নিয়োগের পরবর্তী অধিবেশনের উপর সুদ করযোগ্য। যদি কর্মচারীজনে 5 বছরতকৈ কম সময় নিরন্তরভাবে চাকরি নোহার কারণে যদি EPFর কোনো পরিমাণ উলিয়াই আনে তেনেহলে কর পরিশোধ করব লাগিব। অবশ্য যদি রূপ নিয়োগকর্তার দুর্বল ব্যবসায়িক স্থিতি বা আন কোনো পরিস্থিতিত কর্মচারীজনে নিরন্তরভাবে চাকরি করা নাই যেটু তেওঁর নিয়ন্ত্রণের বাহিরত আছিল এনে অবস্থাত তেওঁ কর পরিশোধ করব নালাগে। মন করবলগিয়া দিকটো হল যে যদি EPF NPS আর অবসর প্রাপ্তি পুঁজিত 7.5 লাখ টাকাতকৈ অধিক অবদান থাকে তেন্তে কর্মচারীজনে কর পরিশোধ করব লাগিব। ইয়ার লগতে দর্শকসকল আজির 8 নম্বর খবরটি হয়েছে এটা বিগ ব্রেকিং নিউজ। আসাম চিফ মিনিষ্টার বিজেপি জয়ী হলে সর্বানন্দ সোণোৱাল হয়ে থাকিবনে মুখ্যমন্ত্রী? নিউজ 18-ৰ আগত কি মন্তব্য কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলির? হু উইল বি CM? মুখ্যমন্ত্রী কেন্দ্রিক চর্চার মাজত এবার প্রতিক্রিয়া রামেশ্বর তেলির। মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল চিফ মিনিষ্টার সর্বানন্দ সোণোৱালের সলনি হওয়ার কথা কতো আলোচনা হওয়া নাই, মানে শুনা নাই। এই মন্তব্য কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলির। 2016 চনের নির্বাচনের সময়ত আমার দলের সরকার নাছিল বাবেই বিজেপিয়ে সেই সময়ত মুখ্যমন্ত্রী আসাম চিফ মিনিষ্টার ক্যান্ডিডেট নাম প্রক্ষেপ করেছিল বলে কোয়া রামেশ্বর তেলিয়ে কয় যে এবার রাজ্যত বিজেপির সরকার আছে, আমার দলের মুখ্যমন্ত্রী আছে, তেনেস্থলত আর নতুনকৈ ঘোষণা করার যুক্তি কত বলে মন্তব্য করেছে। ইয়ার উপরে নিউজ 18-ৰ সন্মুখত আন কেইবাটাও গুরুত্বপূর্ণ মন্তব্য করে কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলিয়ে। জাতীয় পরিষদের মুরব্বী লুণজ্যোতি গগৈ দুলিয়াজান আর নাহরকটিয়া দুইটা সমষ্টিতে পরাজিত হব বলে কয় রামেশ্বর তেলিয়ে। প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্তক অকপর নেতৃত্বে বঞ্চিত করবলে বলে কয় রামেশ্বর তেলিয়ে। বিজেপি বিধায়ক ঋতুপর্ণ বড়ুয়ার টিকট কর্তন হওয়া সম্পর্কত রামেশ্বর তেলিয়ে কয় যে ককায়েক পুনাকণ বড়ুয়াই চাবুক চাবুয়া সমষ্টিত অকপর টিকট পাবই লাহওয়ালত বিজেপির টিকট নাপালে বিধায়ক ঋতুপর্ণ বড়ুয়া। উল্লেখ্য যে অবশ্যই এই সকলবর চর্চার মাজতে স্থিতি স্পষ্ট করবলে রাজ্যিক বিজেপির সভাপতি রঞ্জিত কুমার দাসেও ইয়ার পূর্বে কৈছিল যে যেহেতু ইতিমধ্যে এখন সরকার আছে সেয়ে মুখ্যমন্ত্রী পার্টি ঘোষণা করার প্রয়োজন নাই, যেতিয়া কোনো সরকার না থাকে তেতিয়া এটা দলে এই পদের বাবে নাম ঘোষণা করব পারে। 2014 চনের সাধারণ নির্বাচনের আগতে 2013 চনত প্রধানমন্ত্রী নরেন্দ্র মোদীর নাম ঘোষণা করা হয়েছিল কিন্তু 2019 চনত ঘোষণা করা হওয়া নাছিল কারণ সকলে জানে যে তেওঁ দলের মুখ দাসে এনেদরে মন্তব্য করে। ইতিমধ্যে সোশ্যাল মিডিয়াকে ধরে বিভিন্ন মাধ্যমত অসমৰ মুখ্যমন্ত্রী পদের প্রার্থী এবার ডক্টর হিমন্ত বিশ্ব শর্মা হওয়ার প্রসঙ্গলৈ তুলপার লাগিছিল। অবশ্যই শেহতীয়াকৈ অসমলৈ সুদ বোয়া কেন্দ্রীয় নেতাসমূহে মুখ্যমন্ত্রী পদৰ প্রার্থীক লৈ কোনো অন্য চর্চা যে হোৱা নাই তার স্পষ্টতা ভাষণের জড়িয়ে প্রকাশ কৰিছিল। 9 নম্বর শেহতীয়া খবরটি হয়েছে অখিল গগৈ কারাগারত থাকার সুবিধালৈ একাংশ নেতাই কটাইছে বিলাসী জীবন। কৃষক মুক্তি সংগ্রাম সমিতি আর সত্য সংগঠনের ঐরসত জন্ম লাভ করা রাইজর দলের পর সমর্থন প্রত্যাহার করেছে বৃহত্তর অসমী যুব মঞ্চই। দলটির মাজত দেখা দিয়া খাম খেয়ালিত
শূন্য হৈ অসমে যুৱ সঞ্চয় এই সমৰ্থন প্ৰত্যাহাৰ কৰিছে। আজি এই কথা সদৰি কৰিছে সংগঠনটোৰ কেন্দ্ৰীয় সচিব প্ৰধান প্ৰণৱ জ্যোতি গগৈ। দিছপুৰ প্ৰেছ ক্লাবত এখন সংবাদমেলত তেওঁ কয়, ৰাজনৈতিকভাৱে গঠন হোৱাৰ পাছত ৰাইজৰ দলৰ চিন্তাধাৰা সলনি হ'ল। অখিল গগৈ কাৰাগাৰত থকাৰ সময়ত দলটোৰ একাংশ নেতাই যি বিলাসী জীৱন যাপন কৰিছে তাক লৈ আমি অসন্তুষ্ট। কান্দোলনত পাঁচ শ্বহীদৰ ত্যাগৰ কথা তেওঁলোকে পাহৰিলে। অখিল গগৈৰ মুক্তি আৰু কাৰ বিৰোধিতাৰ পৰাও তেওঁলোক ফালৰি কাটি আহিছে। কেৱল শাসনৰ কাটিত বহাটোৱে তেওঁলোকৰ লক্ষ্য হৈ পৰিছে। অখিল গগৈৰ সোঁৱে বাৱে থকা নেতাসকলে এতিয়া কেৱল ক্ষমতাৰ শকত কাম কৰি আছে। ইফালে মৰিয়নিৰ পৰা অখিল গগৈ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰা কাৰ্যটো খুব প্ৰকাশ কৰিছে বৃহত্তৰ অসমীয়া যুৱ মঞ্চই। ইয়াৰ আঁৰত ৰহস্য লুকাই আছে বুলি উল্লেখ কৰি গগৈ কয়, কিহৰ বাবে অখিল গগৈ মৰিয়নিৰ পৰা প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিলে? মৰিয়নিত ইয়াৰ বাবে ৰূপজ্যোতি কুৰ্মীৰ বিজয় মূৰচিন হ'ল। দলৰ মজিয়াত কোনো আলোচনা নকৰাকৈ মৰিয়নিৰ পৰা তেওঁ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিলে। তেওঁলোকে অখিল গগৈৰ মুক্তি কাৰ বিৰুদ্ধে আন্দোলন অব্যাহত ৰাখিব বুলি উল্লেখ কৰি বিবেকবোধ প্ৰদান কৰিবলৈ ৰাইজক আহ্বান জনায়। কোনো ৰাষ্ট্ৰীয় আৰু আঞ্চলিক দলক সমৰ্থন জনোৱা নাই বুলি স্পষ্ট কৰি দি গগৈয়ে কয় যে অগপ্ৰৱৰ্তমান ৰাষ্ট্ৰীয় দলৰ নেগুৰত ধৰি ঘূৰি ফুৰিছে। আঞ্চলিকতাবাদী চিন্তা ৰাজ্যৰ দলৰো এসময়ত যে নাইকিয়া হৈ যাব সেয়া নুই কৰিব নোৱাৰি। সংবাদমেলত কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য যাদৱ গগৈয়ে কয় যে ৰাজ্যৰ দল আৰু অসম জাতীয় পৰিষদৰ মাজত মতানৈক্য সৃষ্টি হৈছে, যাৰ বাবে এই দলসমূহৰ ভাৱমূৰ্তি বিনষ্ট হৈছে। দৰ্শকসকল, আৰু এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আমাৰ হাতত আহি পৰিছে। জামগুৰি চাহ বাগিচাত অজন্তা নিয়ে গো বেগ ধ্বনি। অসম বিধানসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে বহু স্থানত সৃষ্টি হৈছে নিৰ্বাচনী হিংসা। নিৰ্বাচনী হিংসাই তছনছ কৰিছে গোলাঘাটৰ ৰাজনৈতিক ক্ষেত্ৰখনক। কংগ্ৰেছৰ দুৰ্গনি অজন্তা নেওগৰ দুৰ্গ সেয়া প্ৰতিফলিত হ'ব আগন্তুক নিৰ্বাচনৰ ফলাফলত। কিন্তু গেৰুৱা দলত যোগদান কৰাৰ পাছতে বিদ্ৰোহৰ সৃষ্টি হয় গেৰুৱা দলত। বিজেপিত যোগদান কৰি গোলাঘাট বিধানসভা সমষ্টিত দলীয় টিকট লাভ কৰি প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হোৱাৰ পাছত ন বিজেপি অজন্তা নেওগ প্ৰবল প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। কালি সমৰ্থকসহ অজন্তা নেওগৰ সমষ্টিটোৰ বালিজান গাঁও পঞ্চায়তৰ অন্তৰ্গত জামগুৰি চাহ বাগিচালৈ নিৰ্বাচনী প্ৰচাৰলৈ যোৱা অৱস্থাত আটছা আৰু চাহ শ্ৰমিকৰ তীব্ৰ বিক্ষোভৰ সন্মুখীন হয়। অজন্তা নেওগ মুৰ্দাবাদ বিজেপি গোবেগ ধনেৰে উত্তাল কৰি তোলে আটছাৰ নেতা কৰ্মী আৰু একাংশ চাহ শ্ৰমিকে। ক্ষোভিত আটছা আৰু আটছা কৰ্মী আৰু শ্ৰমিক ৰাইজে বাগিচাখনৰ পৰা এক প্ৰকাৰ পহুখেদা দিয়ে অজন্তা নেওগসহ লগত যোৱা সমৰ্থকসকলক। গোলাঘাট বিধানসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী অজন্তা নেওগৰ লগত যোৱা বাহিনীৰ মাজত হতাহতৰো সৃষ্টি হয়। ততাতৈয়াকৈ উক্ত স্থান পৰিত্যাগ কৰে অজন্তা নেওগসহ কেইবাখনো গাড়ীত যোৱা বিজেপি কৰ্মী নেতাই। উল্লেখ্য যে অজন্তা নেওগৰ সমৰ্থকৰ প্ৰতি গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে আটছাৰ গোলাঘাট জিলা সমিতিয়ে। অজন্তা নেওগে নিৰ্বাচনী প্ৰচাৰত গুণ্ডা বাহিনীৰ লগত লৈ ফুৰাৰ মুকলি অভিযোগ কৰিছে আটছাৰ গোলাঘাট জিলা সমিতিৰ সহকাৰী সম্পাদক ৰাজীৱ চেতিয়াৰে। গোলাঘাট বিধানসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী অজন্তা নেওগক নিৰ্বাচনত উচিত প্ৰত্যুত্তৰ দিয়াৰ মুকলি হুংকাৰ দিছে আটছা গোলাঘাট জিলা সমিতি আৰু চাহ শ্ৰমিকে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় অসম।